উহ, বৰ গৰম, অসহ্য, অসহনীয়। গ্ৰীষ্মপ্ৰবাহে কাঢ়িছে প্ৰাণ। ৰাজ্যৰ লগতে দেশৰ বিভিন্ন প্ৰান্তত এতিয়া গৰমৰ প্ৰকোপে ভয়ংকৰ সমস্যাৰ সৃষ্টি কৰিছে। কেৱল ভাৰত বুলি ক'লে ভুল কৰা হ'ব, ইউৰোপতো ভয়ংকৰ গৰমৰ প্ৰকোপ। গৰমৰ প্ৰকোপত মৃত্যু বহুজনৰ। ঠিকেই শুনিছে, দেশত ভয়ংকৰ গৰমৰ প্ৰকোপত বহু লোকৰ মৃত্যু ঘটিছে। গ্ৰীষ্ম প্ৰবাহৰ ফলত মৃত্যু হোৱা লোকৰ সংখ্যা প্ৰকাশ কৰিছে কেন্দ্ৰীয় চৰকাৰৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ে। কিন্তু কিমান লোকৰ প্ৰাণ কাঢ়িলে গ্ৰীষ্ম প্ৰবাহে? এপ্ৰিলত মৃত্যু 44 গৰাকী লোকৰ, মে মাহত মৃত্যু 10 গৰাকী লোকৰ, জুন মাহত দেশত মৃত্যু 2 গৰাকী। গ্ৰীষ্ম প্ৰবাহত এনেদৰে বহু লোকৰ মৃত্যু হোৱা ঘটনা যথেষ্ট উদ্বেগজনক। উল্লেখ যে এই বছৰ বিশ্বৰ বহু দেশত বহু লোকৰ মৃত্যু হোৱাৰ উদ্বেগজনক খবৰেও সৃষ্টি কৰিছে উদ্বেগৰ। গ্ৰীষ্ম প্ৰবাহৰ ফলত শাৰীৰিক সমস্যা, মানসিক সমস্যাও হয় গ্ৰীষ্ম প্ৰবাহৰ বাবে। বিশেষজ্ঞই প্ৰকাশ কৰিছে এই তথ্য। দেশৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰণালয়ৰ তথ্যৰ সমান্তৰালভাৱে আন এক প্ৰতিবেদনে বৃদ্ধি কৰিছে উদ্বিগ্নতা। শেহতীয়াভাৱে প্ৰকাশ পাইছে ইণ্টিগ্ৰেটেড ৰিচাৰ্চ এণ্ড একচন ফৰ ডেভেলপমেণ্টৰ এক প্ৰতিবেদন। পৰিৱেশ আৰু উন্নয়ন সম্পৰ্কীয় গৱেষণা কৰে কানাডাৰ এই প্ৰতিষ্ঠানটোৱে। শেহতীয়াভাৱে প্ৰকাশ কৰা প্ৰতিষ্ঠানটোৰ প্ৰতিবেদনত কোৱা হৈছে যে নীৰৱ ঘাতকৰ দৰে কাম কৰে গ্ৰীষ্ম প্ৰবাহে। গ্ৰীষ্ম প্ৰবাহক লৈ উদ্বিগ্ন গৱেষণা সংস্থাটো 2015 চনৰ পৰা 2019 চনলৈকে বৃদ্ধি প্ৰভাৱ। ইণ্টিগ্ৰেটেড ৰিচাৰ্চ এণ্ড একচন ফৰ ডেভেলপমেণ্টৰ প্ৰতিবেদন অনুসৰি 2015 চনৰ 7টা দিনত গ্ৰীষ্ম প্ৰবাহ চলা বুলি চিহ্নিত কৰা হৈছিল। কিন্তু 2019 চনত এই সংখ্যা বৃদ্ধি হৈছে 32 দিনলৈ। সমান্তৰালভাৱে গৱেষণা সংস্থাটোৰ প্ৰতিবেদনত কোৱা হৈছে যে গ্ৰীষ্ম প্ৰবাহৰ প্ৰভাৱ পৰে জীৱনত, উৰ্বৰতা হ্ৰাস পায় গ্ৰীষ্ম প্ৰবাহৰ বাবে। বিশ্ব স্বাস্থ্য সংস্থাই প্ৰকাশ কৰা অনুসৰি গ্ৰীষ্ম প্ৰবাহে বিশ্বজুৰি কেইবালাখ লোকৰ প্ৰাণ কাঢ়িছে। গ্ৰীষ্ম প্ৰবাহক লৈ চিন্তিত বিশেষজ্ঞসকলে ইয়াৰ পৰা মুক্ত হ'বলৈ কেইবাটাও পৰামৰ্শ আগবঢ়াইছে। নেশ্যনেল ডেস্ক, দ্য নিউজ প্লাছ।